নমস্কাৰ আজিৰ ভিডিঅ'ত ইণ্ডিয়া জিকিৰ ছেকেণ্ড পাৰ্ট লৈ আহিছোঁ যদি আপোনালোকে পাৰ্ট ওৱান চোৱা নাই তেন্তে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাতে চাব পাৰিব প্ৰত্যেক প্ৰশ্নৰ উত্তৰ দিবৰ বাবে পাঁচ ছেকেণ্ডকৈ সময় দিয়া হয় যদি আপোনালোকে এই প্ৰশ্নৰ উত্তৰ জানে তেন্তে কমেণ্টত জনাব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন ফাৰ্ষ্ট ইউনিভাৰ্চিটি এষ্টাব্লিছ ইন ইণ্ডিয়া ভাৰতত স্থাপিত প্ৰথম বিশ্ববিদ্যালয় কোনখন শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ইউনিভাৰ্চিটি অৱ কলকাতা ভাৰতত স্থাপিত প্ৰথম বিশ্ববিদ্যালয়খন হৈছে ইউনিভাৰ্চিটি অৱ কলকাতা নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ উলাৰ লেক কাশ্মীৰ ভাৰতৰ আটাইতকৈ ডাঙৰ সতেজ পানীৰ হ্ৰদ হৈছে কাশ্মীৰৰ উলৰ লেক নেক্সট কুৱেশ্যন হুইচ ইজ দ্য হাইয়েষ্ট ৱাটাৰফল ইন ইণ্ডিয়া ভাৰতৰ সৰ্বোচ্চ জলপ্ৰপাত কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এই কুঞ্চিকাল ফলচ ভাৰতৰ সৰ্বোচ্চ জলপ্ৰপাত হৈছে কুঞ্চিকাল ফলচ নেক্সট কুৱেশ্যন হুইচ ৱাইল্ড লাইফ চেংচুৰী ডিক্লেয়াৰ্ড এজ ফাষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান হিচাপে কোনখন বন্যপ্ৰাণী অভয়াৰণ্যক ঘোষণা কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি জিম কৰ্বেট নেশ্যনেল পাৰ্ক জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যানক ভাৰতৰ প্রথম ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল নেক্সট কুৱেশ্যন হুইচ এগ্ৰিমেণ্ট ছিং এট দ্য এণ্ড অৱ ইণ্ডিয়া পাকিস্তান ৱাৰ অৱ নাইণ্টিন ছেভেণ্টি ওৱান ঊনৈছশ এসত্তৰ চনৰ ভাৰত পাকিস্তান যুদ্ধৰ শেষত কোনখন চুক্তি স্বাক্ষৰিত হৈছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এই চিমলা এগ্ৰীমেণ্ট চিমলা চুক্তি স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন ফাৰ্ষ্ট মিনিষ্টাৰ অৱ এডুকেশ্যন হু হেভ বিন এৱাৰ্ডেড উইথ ভাৰত ৰত্ন এৱাৰ্ড ভাৰতৰত্ন বঁটাৰে পুৰস্কৃত হোৱা প্ৰথম শিক্ষামন্ত্ৰীজন কোন শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ বি আবুল কালাম আজাদ ভাৰতৰত্ন বঁটাৰে পুৰস্কৃত হোৱা প্ৰথমজন শিক্ষামন্ত্ৰী হৈছে আবুল কালাম আজাদ নেক্সট কুৱেশ্যন ৰবীন্দ্ৰনাথ ঠাকুৰ ফাৰ্ষ্ট নন ইউৰোপীয়ান ৱান নবেল প্ৰাইজ ইন নাইনটিন থাৰ্টিন ফ'ৰ দ্য বুক ৰবীন্দ্ৰনাথ ঠাকুৰে কোনখন কিতাপৰ বাবে ঊনৈছশ তেৰ চনত নবেল পুৰস্কাৰ লাভ কৰিছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি গীতাঞ্জলী গীতাঞ্জলি কিতাপৰ বাবে ঊনৈছশ তেৰ চনত নোবেল পুৰস্কাৰ লাভ কৰিছিল নেক্সট কুৱেশ্যন প্ৰজেক্ট টাইগাৰ ইন ইণ্ডিয়া ৱাজ ষ্টাৰ্টেড ইন দ্য ইয়াৰ ভাৰতত প্ৰজেক্ট টাইগাৰ কোন বছৰত আৰম্ভ কৰা হৈছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি নাইনটিন ছেভেণ্টি থ্ৰী ঊনৈছশ তেসত্তৰ চনত ভাৰতত প্ৰজেক্ট টাইগাৰ আৰম্ভ কৰা হৈছিল নেক্সট কুৱেশ্যন হুইচ ওৱান ইজ দ্য অল্ডেষ্ট ৰিফিনেৰী ইন ইণ্ডিয়া কোনটো ভাৰতৰ আটাইতকৈ পুৰণি শোধানাগাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি ডিগবৈ ভাৰতৰ আটাইতকৈ পুৰণি শোধনাগাৰ হৈছে ডিগবৈ নেক্সট কুৱেশ্যন হুইচ ষ্টেট ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ ৰাইচ ইন ইণ্ডিয়া কোনখন ৰাজ্য ভাৰতৰ সৰ্ববৃহৎ চাউলৰ উৎপাদক শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ৱেষ্ট বেংগল ৱেষ্ট বেংগল ভাৰতৰ সৰ্ববৃহৎ চাউলৰ উৎপাদক ৰাজ্য অন্তিম প্ৰশ্ন ইন হুইচ ষ্টেট দ্য লিভিং ৰুড ব্ৰীছেছ ইজ ফাউণ্ড কোনখন ৰাজ্যত জীৱিত শিপাৰ দলং পোৱা যায় অপশ্যনছ হৈছে আছাম মিজোৰাম ছিকিম মেঘালয়া এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্টত জনাওক নেক্সট ভিডিঅ' ইয়াৰ উত্তৰটো দিয়া হ'ব ছ' আপোনালোকে ইণ্ডিয়া জেটেৰ পাৰ্ট থ্ৰীত এই প্ৰশ্নৰ উত্তৰটো চাব পাৰিব ফ্ৰেণ্ডছ আপোনালোকে কিমানটা প্ৰশ্নৰ উত্তৰ সঠিককৈ দিব পাৰিছে কমেণ্টত জনাওক আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকে আমাৰ আগৰ ভিডিঅ'খিনি চোৱা নাই যদি ইয়াত ক্লিক কৰি চাব পাৰে